এতিয়া বাতৰি ষ্টুডিঅ'ত মই প্ৰাঞ্জল ৰাজস্থানৰ পৰা অশোক গেহলটৰ এটা ভাষ্য আহি আছে আমি শুনাব বিচাৰিছোঁ। कोई नजर आता है भारतीय जनता पार्टी की तो नीतियां हैं, नियत है, इतने सारे किए हुए विकास के कार्य हैं, उसमें संबल योजना है, उसमें उज्ज्वला योजना है, उसमें गैस की टंकी है, उसमें लाडली बहना लाडली लक्ष्मी सब है, लेकिन ये जीत देश की जीत है, ये जीत हिंदुस्तान की है, ये जीत सनातन धर्म की है। अभी भी कांग्रेस को समझना चाहिए कि आप खड़े होकर के एक मंच से सनातनियों को गाली नहीं बख सकते, आप हिंदू धर्म को गाली नहीं बख सकते। ये जो बहुमत मिला है ना, ये बहुमत है आक्रोश का जो इस देश की जनता, इस प्रदेश की जनता ने देखा। लेकिन लोगों से जो लोग हत्यारे हैं उल्टा हो गया, जो भाषा बोल के वो गए हैं वो भड़काने वाली भाषा थी, तनाव पैदा करने वाली भाषा थी, दंगे करवाने वाली भाषा थी। बार बार कन्हैयालाल का नाम लेना, बार बार जो 370 और 3 तलाक की बात करना, मतलब उनके कोई मुद्दा था ही नहीं। जो वो राजस्थान में हम क्या काम किए हमें उसकी आलोचना करते, वो उनकी कमियां बताते, खामियां बताते, हमें खुशी होती, बहस उस पर होती, होना वही चाहिए था। चुनाव विधानसभा के हैं, सभी लोग आए भड़का के गए। अब हो सकता है हिंदू और मुस्लिम और जो धर्म की बात ही लोग करते हैं वो भी एक कारण हो सकता है, क्योंकि जो ध्रुवीकरण हुआ है लगता है कि मध्य प्रदेश में, छत्तीसगढ़ जैसे राज्य में जहाँ की एक तरफ जीत थी, मध्य प्रदेश में जनता ही लाइन लड़ रही थी बीजेपी के खिलाफ में, ये माहौल था आज से 4 महीने पहले 3 महीने पहले, और राजस्थान के अंदर शानदार माहौल था। कल रात तक उम्मीद थी सरकार हमारी बनेगी, तब भी मैंने कहा परसों नहीं बनेगी तो हम विद ह्यूमिलिटी स्वीकार करेंगे मैंडेट। सर, जो सचिन पायलट के था, जो सचिन पायलट और आपके बीच में जो तनाव था उसका भी असर पड़ा। अशोक गहलोतों के सुभाष्य आई से उल्लेख कर स्वीकार कर लैस पराजय और अवश्य अशोक गहलोत और सचिन पायलटर मजर किसु ओरियाओरी कथा लात पता ना प्रश्न तो आतरी जाने चेस्ा कर इतिम्य अपना देखा आसो राजस्थान 196 आसन जी निर्वाचन अनुषित बीजेपी 114 इतने जयलाभ कर कॉग्रेसे 71 और अन्य 14 राजस्थान बर्तमान छवि और राजस्थान बीजेपी कर्मी मजद व्यापक आनंद उत्साह उद्दीपना 5 बसर विरतर मूर राजस्थान बीजेपी सरकार आदि एट परम्परा तक प्रति 5 बसर मूरे मूरे सरकार सलनी है कि अशोक गहलोते कि आज जी बक्त्य आगे तार विपरीत भाष्य निर्वाचन आगे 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 कैसी जे एबार परम्परा भंग हम 5 बसर मूरे मूरे सरकार सलनी हर जी परम्परा यार नार पुनः कॉग्रेसे डाठी कथा कैसी दृढ़भवे कथा कैसी कितना आज अशोक गहलोते यह मुहूर्त कैसे निश्चित भावे आम पराजय स्वीकार कर लैसो आम पराजय से आम मानि लैसो अवश्य मजदूर দলৰ মাজত কিবা অসন্তুষ্টি উৰিয়াউৰি এই বিষয়বোৰৰ ক্ষেত্ৰত মাত মাতিব বিচৰা নাই। এই প্ৰশ্নটোৰ পৰা আঁতৰি যাবলৈ চেষ্টা কৰিছে বিজেপি কৰ্মীসকলৰ ছবি দেখুৱাইছো। কংগ্ৰেছৰ পতন ঘটিছে ৰাজস্থানত, কিন্তু বিজেপি কৰ্মীসকলৰ ব্যাপক আনন্দ উৎসাহ উদ্দীপনা ইয়াৰ ৰাজস্থানৰ ছবি আপোনালোকে বৰ্তমান টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে আৰু স্বাভাৱিকতেই বিজেপিয়ে এই ক্ষণটোৰ বাবে অপেক্ষা কৰি আছিল। राजस्थान बुलिये नहय मध्यप्रदेश छत्तीसगढ़ बीजेपी कर्मी मजद व्यापक आनंद उत्साह मुठते राज्य छत्तीसगढ़ मध्यप्रदेश और राजस्थान या बीजेपी जी फलाफल आहिल हे फलाफलक लोक आत्मसंतुष्टि लाभ करिसे आरो तेलके कैसे आमी जीतु पर्यायत काम करिसिलु हे पर्यायत कामर फल आमी लाभ करिसु जेने कर्म तेने फल आरो आमी जी कर्म करिसिलु अर्थात जी कष्ट करिसिलु आरो जनसाधारणे जे आमार ऊपरत विश्वास हतुत राखिसे तार या प्रतिफल आमी पाइसु या बीजेपीर एक सकल महिला सदस्य लगते आन आन सदस्य देखा गई सको एक नाचि से बागिसे आनंद फूर्तर समय महा आनंद समय और ये क्षण अपेक्षा करदियों बीजेपीक विभिन्न प्रकार समालोचना करदियों नरेन्द्र मोदी समालोचना करूँ समालोचनार उचित प्रत्युत्तर जनसाधारण दिया क्या जनसाधारण उचित प्रत्युत्तर दी जी एक समालोचना करजेपिये दाबी कर बीजेपिये दाबी कर कर्मफल लाभ कर আমি যে বিচাৰিছিলোঁ সেয়া আমি পাইছোঁ আৰু তাৰ বাবে আমি কষ্টও কৰিছিলোঁ, আমি জনসাধাৰণৰ অন্তৰত সোমাবলৈ সক্ষম হৈছিলোঁ, জনসাধাৰণে যি যি বিচাৰে সেইখিনি কথাই আমি তুলি ধৰিবলৈ সক্ষম হৈছিলোঁ বা চেষ্টা কৰিছিলোঁ আৰু তাৰ ফলাফল আজি আমি লাভ কৰিছোঁ। কেৱল যে এই তিনিখন ৰাজ্যৰ বিজেপি কৰ্মীৰ আনন্দ তেনেকুৱা নহয়, অসমৰ বিজেপি কৰ্মীসকলৰ মাজতো আনন্দ। বিজেপিয়ে ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থানত জয়লাভ কৰাৰ পাছতেই অসমতো এতিয়া আনন্দ, মাজুলীত আনন্দ হৈছে, মঙ্গলদৈত আনন্দ হৈছে। মঙ্গলদৈৰ পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক নবজ্যোতি মহন্তই। নবজ্যোতি, মঙ্গলদৈৰ বিজেপি কৰ্মীসকলৰ মাজৰ পৰিৱেশ কেনেকুৱা এই মুহূৰ্তত চাব বিচাৰিছোঁ।
আজি ভারতীয় জনতা পার্টি যে ভারতবর্ষ রাইজে আদরি লৈছে তার প্রমাণ, আর তিনিখন রাজ্যের জনসাধারণে যে ভারতীয় জনতা পার্টি অভূতপূর্ব সহায় দিছে ই প্রমাণ পাইছে। আর যে কংগ্রেস বা বিরোধী যিসকলে কৈ আছিল যে বিজেপি কেনেকুৱা ধরনের কথাবিলাক, আজি তার প্রমাণ কৰিছে। আর আমার দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় যে বিশ্বগুরু আসনত ভারতক স্থাপিত করবো ই প্রমাণ। আর আমার মুখ্যমন্ত্রী মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় যে 36 গড় 33 খনকে সভাত অংশগ্রহণ করে রেলীত অংশগ্রহণ করে আজি 36 গড় জায়গাতে বিজেপি জিকাবলে সক্ষম হল, তখন যথেষ্টখিনি ইয়ার অরিহণা আছে। আমি তখন ধন্যবাদ শুভেচ্ছা জ্ঞাপন করছো। আর এগারী ভারতীয় জনতা পার্টির কার্যকর্ত হিসাবে আমি গৌরবান্বিত। আমি জে পি নাড্ডা ডাঙরিয়াকে ভারতীয় জনতা পার্টির কার্যকর্তাক আমি ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো। আর তেলেঙ্গানার যে আমার সিট বাড়িছে, যে তেলেঙ্গানার ভারতীয় জনতা পার্টির হিসাবে যখন ভোট প্রদান করেছে তখনসলক শুভেচ্ছা অভিনন্দন জ্ঞাপন ধন্যবাদ জানাইছো। আসলে প্রাচীন বিধায়ক আর কথা বলেছে জেলা বিজেপি উৎসব পরিবেশ আর আবতরিয়া পোহালি দেখবলে পাওয়া এয়াই কয় মোদী মেজিক, যদি নাকি কোনো এক্সিট পোলে কোৱা নাছিল সেইটো কৰি দেখুৱালে মোদী মেজিক। আচলতে মোদীজিয়ে ভাৰত চৰকাৰে কৰা ভাল কামৰ চাৰ্টিফিকেটখন ৰাইজে দিছে। এই ৰাইজে দিয়া প্ৰমাণপত্ৰ ইয়াতে বিউটিয়ে বিভিন্ন কথা ক'ব পাৰে, সকলো বস্তু নৎসাত কৰিছে আজি তাৰিখত যে বিজেপিয়ে সঁচাই ভাল কাম কৰিছে, বিজেপি চৰকাৰ আমাক আকৌ লাগে এই কথা কাম কৰি আছে। এই মেজিক অহাকেইটা দিন পিছতেই অসমত নির্বাচন আছে, অসম নির্বাচনে একে মেজিক আপনাদের দেখবলে পাব। কি কব যে আসলে উৎসব মুখর পরিবেশ আর কি ভাল লাগিছে আমি নিজেদের কাম করি দলের আজি যদি আমি ফলাফল পাইছো গোটেই ভারততে আজি বিজেপি যে জাগর হয়েছে আহি থাকা দিনতো যদি লোকসভা ইলেকশন আছে বৃহৎ সংখ্যক সিট লৈ পেলাই পুনৰ নৰেন্দ্ৰ মোদী চৰকাৰে চৰকাৰ গঠন কৰিব আমি বিশ্বাস। নিশ্চয়কৈ মহিলাসকল আছে, আচলতে মহিলাসকলক আনন্দ ফূৰ্তি কৰিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ কি কব যে আসলে উৎসব মুখর এক পরিবেশ সকল ঢোল তাল লৈ আনন্দ ফূর্তি, একদম বহুত আনন্দ ফূর্তি। আসলতে আমি ভাবিছিল আগতে জানিছিল যদিও সংবাদ মাধ্যম বা কংগ্রেসে কৈ আছিল যে মানে বিজেপি একদম ধূলিচ্ছাদ হব, কিন্তু নহয়। আমি কেনেকুৱা বিজয় উৎসব কৰিবলৈ আপোনালোকে দেখিছে এনেকুৱা সক্ষম হৈছো আমি আগতে জানিছিল যে নিশ্চয় জনতা জনার্দনে চিন্তা কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশৰ বাবে কি কৰা নাই, কি কৰা নাই প্ৰতিটো ক্ষেত্ৰত সকলোৰে চুই যাব পৰাকে তেখেতে চিন্তা কৰে আৰু ভাৰতবৰ্ষখনক বহুত আগলৈ লৈ যাব বিচাৰিছে। নিশ্চয় এয়া হৈছে মংগলদৈৰ পৰিবেশ আৰু এই মুহূৰ্তত গুৱাহাটীৰ পৰিবেশ। ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তাসকলৰ মাজত ব্যাপক আনন্দ, গুৱাহাটীতো আনন্দ। আমি ইতিমধ্যে কৈছোঁ কেৱল ছত্তীশগড় মধ্যপ্ৰদেশ বা ৰাজস্থানে নহয় অসমতো এতিয়া আনন্দ বিয়পি পৰিছে, সমগ্র ভারতের বিজেপির শিবিরত এতিয়া আনন্দ। আর আজি কিছু সময়ের পাছতেই দেশের প্রধানমন্ত্রীয়েও নিজের দলের কর্মকর্তাসকল সম্বোধন করব। দেশের প্রধানমন্ত্রীর সম্বোধনের পূর্বে এয়া ভারতীয় জনতা পার্টির রাজ্যিক মুখ্য কার্যালয়ত পতাকা আবরণ করা হয়েছে। শাৰী শাৰী ফটকা, শাৰী শাৰী ফটকা এয়া ভাৰতীয় জনতা পাৰ্টীৰ গুৱাহাটীৰ বশিষ্ঠস্থিত মুখ্য কাৰ্যালয়ত। আৰু এনেধৰণে আতচবাজি ফুটাই বিজেপিৰ কৰ্মকৰ্তাসকলে ব্যাপক আনন্দ কৰিছে গুৱাহাটীতো, মুঠতে অসমৰ বিজেপি কৰ্মকৰ্তাসকলৰ মাজতো ব্যাপক আনন্দ। কাৰণ কিছু কমলনাথৰ ভাষ্য আহিছে এই মুহূৰ্তত মধ্যপ্ৰদেশৰ পৰা। কমলনাথ समर्थन दिया है वो उस पर खड़े उतरेंगे
और जनता को जो विश्वास उन्होंने जताया है भारतीय जनता पार्टी पर, वो विश्वास बड़ी जिम्मेदारी से हो रही है। आज हमारी दूसरी उम्मीद थी, मैंने हमेशा कहा था कि मैं मध्य प्रदेश की मतदाताओं पर विश्वास करता हूं, वो आज भी करता हूं। मैंने पिछले एक महीने से कह रहा हूं मैं मध्य प्रदेश की मतदाताओं पर विश्वास करता हूं। वैसे जब आप पूछते थे कि कितनी सीटें आएंगी, मैं कहता था मैं मध्य प्रदेश के मतदाताओं पर विश्वास करता हूं, आज भी मैं विश्वास करता हूं। और मुझे ये उम्मीद है कि ये विश्वास जो मध्य प्रदेश के मतदाताओं ने भारतीय जनता पार्टी पर रखा है, उनके साथ विश्वासघात नहीं होगा। এয়া মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথ। 2020 চনত তেওঁ নিজৰ মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিবলগীয়া হৈছিল, যিহেতু জ্যোতিৰাদিত্য সিন্ধিয়া আৰু 22জনকৈ কংগ্ৰেছ বিধায়কে বিজেপিত যোগদান কৰিছিল। তাৰপিছত বিজেপি চৰকাৰ আহিছিল আৰু পুনৰবাৰ তাত কংগ্ৰেছৰ পতন হৈছে। মধ্যপ্ৰদেশত কংগ্ৰেছৰ শোচনীয় পৰাজয় আৰু এতিয়া মধ্যপ্ৰদেশত বিজেপিয়ে 167খন আসন দখল কৰিবলৈ সক্ষম হৈছে, কংগ্ৰেছে 62খন, অন্যান্য এখন। কমল নাথে সেই পৰাজয় স্বীকাৰ কৰি লৈছে। এই মুহূৰ্তত কমল নাথে সকলোকে সম্বোধন কৰি কৈছে যে মই পৰাজয় স্বীকাৰ কৰি লৈছোঁ। পৰাজয় স্বীকাৰ কৰা কমল নাথৰ এয়া ভাষ্য আপোনালোকে শুনিলে। তাৰ বিপৰীতে বিজেপি কৰ্মীসকলৰ মাজত ব্যাপক আনন্দ আমি দেখিবলৈ পাইছোঁ, ব্যাপক উৎসাহ বিজেপি প্ৰতিগৰাকী কৰ্মীৰ মাজতেই। কেৱল যে এই তিনিখন ৰাজ্যতেই বিজেপি কৰ্মীসকলে আনন্দ কৰিছে তেনে নহয়, ভাৰতৰ য'ত য'ত বিজেপি আছে, বিজেপিৰ সদস্য আছে, প্ৰত্যেকখন ৰাজ্যতেই বিজেপিয়ে বৰ্তমান আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে। আৰু ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা এই আনন্দ অসমতো এনেধৰণে আনন্দ প্ৰকাশ কৰিলে। আজি বিয়লিৰ ভাগৰ পৰা এই দৃশ্য দেখিবলৈ পোৱা গৈছে অসমৰ বিভিন্ন প্ৰান্তত, আৰু তেওঁলোকে আনন্দ স্ফূৰ্তিত অংশগ্ৰহণ কৰে, ফটকা ফুটায়, আতচবাজি ফুটায়, আবতৰীয়া দীপাৱলী তেওঁলোকে আয়োজন কৰিছে নিৰ্বাচনত জয়লাভৰ পাছতেই। এয়া মঙলদৈৰ দৃশ্য দেখুৱাই আছোঁ। নৱজ্যোতি মহন্ত ইতিমধ্যে আছিল তাত, লগতে এয়া ভাৰতীয় জনতা পাৰ্টীৰ বৈশিষ্ট্যস্থিত মুখ্য কাৰ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ, অসমৰ মুখ্য কাৰ্যালয়ৰ পৰিৱেশ। মিঠাই সাজু কৰা হৈছে, ফটকা ফুটোৱা হৈছে, বহু সংখ্যক কৰ্মী তাতে উপস্থিত আছে। বাজপেয়ী ভৱনৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ। গুৱাহাটীৰ বাজপেয়ী ভৱনৰ পৰা শাৰী শাৰী ফটকা আতচবাজি এফালৰ পৰা ফুটাই গৈছে, তেওঁলোকে মনৰ আনন্দ প্ৰকাশ কৰি গৈ আছে। আৰু তেওঁলোকে ভাবিছিল যি সেয়াই হৈছে বুলি উল্লেখ কৰিছে, যদিও এক্সিট পলত কিছু অলপ বিপৰীত ছবি দেখিবলৈ পোৱা গৈছিল, কিন্তু আজি নিৰ্বাচনী ফলাফলত সম্পূৰ্ণৰূপে বিজেপিৰ ফালেই সকলো যেন ধাৱমান হ'ল। তেলেংগানাক বাদ দি বাকী তিনিখন ৰাজ্যতেই বিজেপিৰ এয়া সুন্দৰ প্ৰদৰ্শন। এয়া বিজেপিৰ মহিলা কৰ্মকৰ্তাসকল, তেওঁলোকেও এতিয়া আনন্দত মতলীয়া হৈ পৰিছে। এয়া বিহু নাচি তেওঁলোকে আনন্দ প্ৰকাশ কৰিছে। পুনৰবাৰ নৱজ্যোতিৰ কাষলৈ গৈছোঁ। নৱজ্যোতি, মঙলদৈত এয়া বিজেপি কৰ্মীসকলৰ আনন্দ উৎসাহৰ দৃশ্য আমি দেখিবলৈ পাইছোঁ। নৱজ্যোতি, নিশ্চয়কৈ আচলতে কৈছোঁ যে আপুনি অতি উল্লেখ কৰিছে যে অকল যে তিনিখন ৰাজ্যৰ বিজেপি কৰ্মীসকলে উৎসাহিত হোৱা নাই, অসমৰ প্ৰতিখন জিলাৰ যি বিজেপি যিসকল কৰ্মকৰ্তা তেওঁলোকে উৎসাহিত হৈ পৰিছে এই তিনি ৰাজ্যৰ যি ফলাফল ঘোষণা কৰাৰ পিছতে। আৰু ভোট গণনাৰ যি সময়ছোৱা আৰম্ভণি ৰাতিপুৱাৰ পৰা আচলতে বিজেপি কৰ্মীসকলৰ মাজত যথেষ্ট উৎসাহ দেখিবলৈ পোৱা গৈছে, আৰু এতিয়াও দেখিবলৈ পোৱা গৈছে বিজেপি দৰং জিলা কাৰ্যালয়ৰ সন্মুখত এধৰণে বিজয় উল্লাস কৰা দেখিবলৈ পোৱা গৈছে। আতচবাজি উঠাইছে অভূতপূৰ্ব ৰাইজৰ সঁহাৰি বিজেপি এই যোৱা নিৰ্বাচনত বিশেষকৈ ভাৰতীয় জনতা পাৰ্টীয়ে যিটো সফলতা দেখুৱালে আমি উৎফুল্লিত। গতিকে যিকেইখন ৰাজ্যত ইতিমধ্যে আমাৰ ৰাজস্থান, ছত্তীশগড়, মধ্যপ্ৰদেশ মানে ভাৰতীয় জনতা পাৰ্টীয়ে সংখ্যাগরিষ্ঠ আসন পাবলৈ সক্ষম হৈছে। এতিয়া মই ভাৰত প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী আঙ্কে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ অসমৰ পৰাও মুখ্যমন্ত্ৰীকে ধৰি বহুজন কাৰ্যকৰ্তা গৈ তাত প্ৰচাৰ চলাইছিল, গতিকে অসমৰ পৰা কষ্ট লাভ হ'ব লৈছে। গতিকে আজি দৰং জিলাৰ আমাৰ কাৰ্যকৰ্তাই জিলা কাৰ্যালয়ত বহু আৰু আমি আশা ৰাখিছোঁ এই জয়ৰ ভাৰতীয় জনতা পাৰ্টীৰ জয়, আৰু অহা 24ত পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে চৰকাৰ গঠন কৰিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়া পুনৰবাৰ প্ৰধানমন্ত্ৰী হ'ব। আচলতে এই বিজয়ৰ পিছত এটা উৎসাহ পাব নেকি দলীয় কৰ্মীসকলে? অবভিয়াছলি
ইয়ারপর আমি প্রেরণা যেটা এখন এখন রাজ্য ভারতীয় জনতা পার্টি দখল করে গই আছে গতি আমার অসমতো আমি পিছপৰি না থাকো এটা আমার প্রেরণা উৎসাহ পাইছো আর পুনর্জন্ম আমার দলীয় কার্যকর্তা লাগি যাব সবিছ আমি সেমিফাইনাল সেমিফাইনাল বলি কই আছে সবে হয় সেমিফাইনাল সেমিফাইনাল গতি ফাইনাল হলে আগবাড়ি আছো তে সবিছ ফাইনাল গতি আমার প্রথম খোজতে আমি জয় হব পাইছো গতি সেমিফাইনাল আমি জয় হইছো ফাইনাল আমি জয় তো খাতো আর এয়া মঙ্গলদৈ পরিবেশ নবজ্যোতি লাইনত থাকিব গুয়াহাটির বিজেপি কার্যালয়ের দৃশ্য আকো দেখো এয়া গুয়াহাটির বাজপেয়ী ভবনের দৃশ্য তাত ফটকা আতসবাজির লগতে সকলে ভারত মাতাকে জয় ধ্বনি দিছে আর স্বাভাবিকতে এই আনন্দ উপভোগ করেছে কারণ দলের সুন্দর প্রদর্শন হয়েছে ছত্তিশগড় মধ্যপ্রদেশ আর রাজস্থানত আর আজি পুয়ারেপর আমি ধারাবাহিক গতিত সেইখানে সম্প্রচার করে আসল চারিখন রাজ্য নির্বাচনের ফলাফলের প্রতিটি খবর আমি প্রতি মুহূর্ততে আপনাদের জানাই আসল কাইলে মিজোরামের ভোট গণনা আছে কাইলে মিজোরামেরও প্রতিটি খবর আপনাকে পুয়া আজির দরেই লাভ করব কেবল নিউজ এইটিন নর্থ ইষ্টত আর আজি দেখবলে পাওয়া গেল কেনধরনের অগ্রগতি লাভ করলে বিজেপিয়ে প্রথম অবস্থাত কিছু নেক টু নেক ফাইট হয়েছিল বিজেপি আর কংগ্রেসের মাজত বিশেষ ছত্তিশগড় আর রাজস্থান কিন্তু তারপর হঠাৎ ঠিক 11:30 বজারপর দৃশ্যপট সলনি হবল ধরলে আর সেই দৃশ্যপট সলনি হয়ে সম্পূর্ণ বল বিজেপির ফলে গেল আর সম্পূর্ণরূপে বিজেপিয়ে এটা তাত জয়লাভ করে শেষ হাঁহি মারিবলে সক্ষম হয়েছে আর এই ক্ষণটির বাবেই যে বিজেপি কর্মী সকল অপেক্ষারত আছিল বিজেপিয়ে কৈছে যে আগতীয় কোনো কথাই নকয় যে প্রদেশ কংগ্রেসের সভাপতি অর্থাৎ কংগ্রেসের সভাপতি ভূপেন বরাই কালিয়েই কৈছিল যে ফটকা আতসবাজি মানে সাজু করে রাখিছো মাত্র ফুটাবলহে বাকি কিন্তু এটা তারই সমালোচনা করেছে ভারতীয় জনতা পার্টিয়ে জোখতক বেশি কথা কয় বলে ভূপেন বরা সমালোচনা করা হয়েছে আগতীয় অহংকার করার ফল কংগ্রেসে লাভ করা বলে কোয়া হয়েছে মানে এটা বিশেষ পয়েন্ট বা বিন্দু পাই গেল বিজেপি এটা ভূপেন বরার সমালোচনা করার আকো এবার ভূপেন বরাই এই ক্ষেত্রে মাত মতাটাই বিপদ হয়ে ঠিয় দিছে ভূপেন বরাই আগতীয় ফটকা আতসবাজি সাজু করে রখা বলে কেছে কিন্তু ফুটাইছে কোনে এটা ফুটাইছে বিজেপিয়েহে স্বাভাবিকতেই কংগ্রেসে কিছু দুঃখত আছে যদিও তেলেঙ্গানাত জয় হয়েছে কিন্তু রাজস্থান হেরুয়াইছে ছত্তিশগড় হেরুয়াইছে বিশেষ ছত্তিশগড় হয়তো আশাও করা না বা কেউ আশঙ্কাও করা না যে এনে ধরনের এক শোচনীয় পরাজয় হব কিন্তু সেইটো হল ভূপেশ বাঘেল সরকারের পতন ঘটিল বিজেপিয়ে তাত বাজিমাত করবলে সক্ষম হয়েছে যদিও ছত্তিশগড়ত বিজেপিয়ে 90 আসনতেই প্রতিদ্বন্দ্বিতা করেছিল আর সেয়ে এটা 90 আসনত প্রতিদ্বন্দ্বিতা করে সুন্দর প্রদর্শন ছত্তিশগড় দাঙি ধরেছে কিন্তু কংগ্রেসেও 90 প্রতিদ্বন্দ্বিতা করেছিল বা বহুজন সমাজ পার্টিও 90 প্রতিদ্বন্দ্বিতা করেছিল কিন্তু কোনো কামত নাহিল বিজেপিয়ে বাজিমাত করেছে আর বিজেপিয়ে সেই হাঁহি মারিবলে সক্ষম হয়েছে সেইটো স্বাভাবিকতে অত্যন্ত দুঃখের কথা আর রাজস্থানের বারো কথা অল্প পৃথক যদিও অশোক গেহলটে কৈছিল যে এবার রাজস্থানত পরম্পরা ভঙ্গ হব যে 5 বছরের মূরে মূরে রাজস্থানত সরকার সলনির পরম্পরা থাকে এইবার অশোক গেহলটে কোয়া অনুসরি এবার পরম্পরা ভঙ্গ হব কিন্তু তার বিপরীত ছবিহে দেখা গেল অশোক গেহলটে অবশেষত পরাজয় স্বীকার করে ললে যে নিজের সেই মন্তব্য ভুল আছিল সেইটো আজি সংবাদ মাধ্যমের সম্মুখত এক প্রকার সদরি করলে এবার পূর্বর পরম্পরা অক্ষুণ্ণ থাকিল পরম্পরা কোনো কারণতে স্বাভাবিকতে পরম্পরা অক্ষুণ্ণ না থাকিল পূর্বর পরম্পরা ক্ষমা করব পরম্পরা অক্ষুণ্ণ রাখবলে সক্ষম হল ভারতীয় জনতা পার্টি 5 বছর মূরত পুনের সরকার গঠন করলে সক্ষম হল আর মধ্যপ্রদেশের ক্ষেত্র মধ্যপ্রদেশত কমলনাথেও ইতিমধ্যে সংবাদ সম্বোধন করেছে পরাজয় স্বীকার করে লৈছে কমলনাথে কিছু ভাষ্যও আগবাইছে যে এই পরাজয় আমি স্বীকার করেছো আর জনতা জনার্জনক যখন আমার সমর্থন করলে ধন্যবাদ জ্ঞাপন করেছিল কমলনাথে কেনধরণে নিজের সরকারের পতন আহি গেছিল সরকার 2020 সন সেই কথা জানে 2018 সনত কংগ্রেসের মুখ্যমন্ত্রী হয়েছিল কিন্তু হঠাৎ 2020 সনত জ্যোতিরাদিত্য সিন্ধিয়া আর 22 জন কংগ্রেসের বিধায়কের দল ত্যাগ করার পাশতে কংগ্রেস সরকারের পতন ঘটেছিল তারপর শিবরাজ সিং চৌহান মুখ্যমন্ত্রী হল মধ্যপ্রদেশের বিজেপি সরকার থাকিল আর সেই শিবরাজ সিং চৌহানের নেতৃত্বতে আকো এবার তাত বিজেপি সরকার আহিল বিশেষ লাডলি আসনি আর আন কেতবোর আসনিয়ে বিশেষ কাম দিলে আর মহিলাসকলে মধ্যপ্রদেশত বিজেপি সরকারের প্রতি আকুণ্ঠ সমর্থন আগবালে বলে দাবি করা হয়েছে মহিলাসকলের মন জয় করবলে সক্ষম হল মহিলাসকলের যিখিনি আসনি রূপায়ণ করলে সেই আসনিখিনির ফলাফল লাভ করলে বলে
এতিয়া সর্বত্র উচ্চারিত হয়েছে এইখানে কথা আর ইয়া গুরুজ্যোতি দাস অসমৰ মঙ্গলদৈৰ দৃশ্য গুরুজ্যোতি দাস আর মঙ্গলদৈৰ কর্মকর্তাসকল তেওঁলোকে এনেধরনের আনন্দ করে আছে কেবল যে মঙ্গলদৈতে বিজেপির কর্মকর্তাসকলে আনন্দ করেছে অসমত তেনে নহয় মাজুলীতো বিজেপি কর্মকর্তাসকলে আনন্দ প্রকাশ করেছে বা প্রতিখন জেলাতে গুৱাহাটী মহানগরীর দৃশ্য ইতিমধ্যে দেখ বিজেপি কর্মীসকলে ইয়া আত্মবিশ্বাস প্রকাশ করেছে জয়লাভ করার পর আগন্তুক 2024 ইয়া আত্মবিশ্বাস এটা আত্মবিশ্বাস বিজেপির তুঙ্গত আছে বলে দাবি করেছে এই সেমিফাইনাল বলে যা আখ্যা দিয়া হয়েছিল এই সেমিফাইনালত জয়লাভে সেই আত্মবিশ্বাস দুগুণ বৃদ্ধি করা উল্লেখ করব বিচারিছে ইয়া গুৱাহাটী বাসী সপনের দৃশ্য দেখাইছো ফটকা আতসবাজি কোনো কারণতে কম হবলৈ দিয়া নাই ফটকা আতসবাজি ব্যাপক পরিমাণে আনি থাকে আর সেই ফটকা আতসবাজি ফুটাই আছে আর মঙ্গলদৈ দৃশ্য দুটা স্থানের দৃশ্য বিজেপির শিবিরর আর যেহেতু নবজ্যোতি আয়া বিজেপি আনন্দ লগতে আন সাধারণ লোকের মতামত আপনি সংগ্রহ করেছে কিছু সময় পূর্বে কি কয় বিজেপিয়ে শিবিরে বারো বিজেপির কথা কব কিন্তু সাধারণ লোকসকলে জনতা জনাতনে কি কয় বিজেপির এনে ধরনের সুন্দর চমকপ্রদ প্রদর্শন আর কংগ্রেসের কেবল এখন রাজ্যত জয় নিশ্চয়কৈ আসলে রাজ্য জুড়ি আসলে রাজ্য জুড়ি নয় দেশ জুড়ি আসলে এই নির্বাচনের যে ফলাফলের পিছতে আসলে সকল যখন জনতা সাধারণ রাজ্যের মধ্যে চর্চা ইতিমধ্যে আরম্ভ হয়েছে আগন্তুক লোকসভা নির্বাচন আসলে কি ফলাফল হব এই লৈ কিন্তু চর্চা ইতিমধ্যে আরম্ভ হয়েছে আপনি যদি যাই চাহ দোকানেই হোক বা চকতেই হোক যতে যায় আপনি যেটা এটা আলোচনা হয়েছে সকলের মাঝে আগন্তুক লোকসভা নির্বাচনের কারণে কি ফলাফল লাভ করব কংগ্রেস বা বিজেপি দলে এই ধরনের চর্চাসমূহ কিন্তু বর্তমান আরম্ভ হয়েছে যে সাধারণ রাজ্যের মধ্যে যথেষ্ট লোক আছে সকল যে বিজেপির সমর্থক দলীয় কর্মী যথেষ্ট সমর্থক যথেষ্ট লোক ইয়াত সমবেত হয়েছে সকলে আনন্দ করেছে ফূর্তি করেছে যেহেতু যে চমকপ্রদ ফলাফল বলে কব লাগবে আসলে আমি যদি কোম যে যাকালি দিনটি আমি যথেষ্ট বিজেপি কর্মীর কথা পাতিছিল দুখন আসন আহিব বলে দুখন রাজ্য আহিব বলে আশা করেছিল কিন্তু তিনিখন আসন প্রথমতে কিন্তু যেসকল বিজেপি কর্মী কিন্তু নিশ্চয় নিশ্চয় নবজ্যোতি লাইনত থাকক আর আমি গোটেইখানি দৃশ্য দেখাইছো এই চারিখন রাজ্যের রাজস্থান মধ্যপ্রদেশ ছত্তিশগড় তেলেঙ্গানার রাজস্থানত বিজেপি 114 আসন জয়লাভ করেছে কংগ্রেসে 71 অন্যান্য 14 রাজস্থানত বিজেপিয়ে শেষ হাঁহি মারিছে সমান্তরভাবে মধ্যপ্রদেশতো বিজেপিয়ে শেষ হাঁহি মারিছে মধ্যপ্রদেশত 230 আসনের নির্বাচন হয়েছিল বিজেপি 166 আসন দখল করেছে আর ইয়া হয়েছে বিজেপির উত্থান পূর্বতকৈ বিজেপির আসনের সংখ্যা বৃদ্ধি পাইছে আর এইখানে কল্পনা হয়তো বহুতে করবা নাছিল যে বিজেপি এনে ধরনের ইমানখিনি আসনত জয়লাভ করবলে সক্ষম হব কংগ্রেসে মধ্যপ্রদেশত 63 আর অন্যান্য এখনত 36 বিজেপিয়ে 54 জয়লাভ করেছে মার্গদর্শন দেনা সভায় করার হম উনকা আভার ব্যক্ত করতে সবই কেন্দ্রীয় নেতৃত্ব কা আভার ব্যক্ত করতে হ্যাঁ আর সবই ভারতীয় জনতা পার্টি কে রাজস্থান কি টিম কা অভিনন্দন করতে হ্যাঁ বহুত আজ আচ্ছা দিন হ্যাঁ শুভ দিন হ্যাঁ আর আজ যাহা এক মধ্যপ্রদেশ মে ভি ক্লিন সুইপ হুয়া ছত্তিশগড় ভি ক্লিন সুইপ হুয়া ইন সবই রাজ্যো মে আজ প্রধানমন্ত্রী মোদি জি কে নেতৃত্ব মে জবরদস্ত বিজয় হাসিল হুই হ্যাঁ আগে আনে বালে সময় মে লোকসভা মে ভি 2024 মে হোগা তো রাজস্থান মে 25 কি 25 সিটে ভারতীয় জনতা পার্টি জিতেগি বহুত বহুত ধন্যবাদ কেন্দ্রীয় নেতৃত্ব পার্লামেন্টারি বোর্ড তয় করতা পার্লামেন্টারি বোর্ড কি বৈঠক হোগি তব পতা চলেগা हम सब भारतीय जनता पार्टी के अनुसार से पाएगा बहुत बहुत धन्यवाद ये राजस्थान बीजेपी मुख्यमंत्री कौन हब ताके लोग सांबादिके प्रश्न करिछे और पार्लियामेंटरी बोर्ड जी सिद्धांत लब सही सिद्धांत अनुसार सकल हम क्या भारतीय जनता पार्टी शिविर तरफों पर ठाये ठाये ये क्लीन स्वीप सन्दर्भ संबदम सम्बोधन और सांबादिक बर्णनाखिओ आगे परवर्ती मुख्यमंत्री सन्दर्भ की स्थिति सीखी कहते मुठते स्वाभाविक जी आनंदमुखर परवेश भारतीय जनता पार्टी शिविर सी आनंदमुखर
ভয়ের পরিবেশ সমগ্র দেশজুড়ে বিজেপির শিবিরত দেখ গেছে। কেবল যে এখন রাজ্য বা এই তিনখন রাজ্য বিজেপিয়ে জয় করার পশত সেই নির্দিষ্ট রাজ্যকিখনতে আনন্দ তেনে নহয়, সমগ্র দেশজুড়ে বিজেপির শিবিরত বিজেপির কর্মকর্তাসকলে আনন্দ প্রকাশ করে আছে। ব্যতিক্রম নহয়তো বিজেপির কর্মকর্তাসকল আনন্দমোহর পরিবেশ ইতিমধ্যে আমি আপনাদের দেখ সেই তালিকাখন ইতিমধ্যে আপনাদের গম পাইছে, টিভির পর্দাত আমি দেখাই আছো কিমান আসনত কোনে কেন ধরনের জয়লাভ করেছে আর এজন এজন প্রার্থীর প্রতিরূপ খবরও জানাই আছো। এগারী বিজেপি নেতা রূপজ্যোতি কর্মীর কিছু ভাষ্য আহি আছে, আমি রূপজ্যোতি কর্মীর ভাষ্য শুনাব বিচার। আগতে ভবিষ্যৎবাণী কৰিছিল 2021 চনত যেতিয়া মই 21 জুন তারিখে ভারতীয় জনতা পার্টির দলত যোগদান করছিল যে কংগ্রেসের মূল কারণটা হল যে কংগ্রেসের নীতি আদর্শ বা তেওঁলোকৰ নীতি আদর্শ বলিবলৈ তেওঁলোকৰ নাই, তেওঁলোকৰ নেতা অকল একান্ত এজনের নেতা নির্দেশতে দলটো চলি আছে বুলি তেওঁলোকে দুখীয়া ৰাইজৰ কথা কেতিয়াও চিন্তা করা নাছিল আর কেতিয়াও তেওঁলোকে কৰিব নোৱাৰে, তেওঁলোকে কোনো ভবিষ্যতে পরিকল্পনা বুলিবলৈ নাছিল, যার কারণে রাহুল গান্ধীক আজি রাইজে গ্রহণ নকৰা হৈছে, কংগ্রেসক গ্রহণ নকৰা হৈছে। মই এজন ভারতীয় জনতা পার্টির বিধায়ক হিসেবে নহয়, এজন কার্যকর্তা হিসেবে নহয়, এজন ভারতের নাগরিক হিসেবে আজি আনন্দিত যে দেশের প্রধানমন্ত্রীর নেতৃত্বত আজি আমি এই তিনখন রাজ্যতে বিজয়ী হলো। ক্ষমা করব, পরিমল শুক্লবৈদ্যরও কিছু ভাষ্য আহি আছে, মন্ত্রী পরিমল শুক্লবৈদ্য কি কৈছে বিজেপির এই জয়ত শুনাব বিচাৰিছো। প্রত্যাশিত ফলাফল, কারণ দল আৰু আমাৰ শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী জিয়ে ৰাষ্ট্ৰ আমাৰ বিশ্বৰ দৰবাৰত প্ৰথম স্থানত যাব পাৰে তাৰ কাৰণে যেনেকুৱা কাম কৰিছে গোটেই ভাৰতবৰ্ষ জুৰি আপোনালোকে দেখিছে, এই ক্ষেত্ৰত খুব স্বাভাৱিকভাৱেই ৰাইজে গোটেইখিনি কথা প্ৰত্যক্ষ কৰি আছে আৰু এই কাৰণেই আমাৰ তিনিটা ৰাজ্যত খুব ভাল ফলাফল হৈছে আৰু ইন ফিউচাৰত যিমান ৰাজ্য আছে সকলো ঠাইত ৰাইজে বুজি পাব আৰু ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত চৰকাৰ দিব, এইটো আমি সকলে যিসকলে ভাৰতীয় জনতা পাৰ্টি কৰোঁ আমাৰ বিশ্বাস আছে। আৰু ইতিমধ্যে আমি খবৰবোৰ জনাই আছো, এই মুহূৰ্তৰ খবৰ তেলেংগানাৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিছে, নিৰ্বাচনী বিপৰ্যয়ৰ পিছতে পদত্যাগ কৰিছে কে চি আৰে অৰ্থাৎ কে চন্দ্ৰশেখৰ ৰাৱে, ৰাজ্যপাললৈ কে চি আৰৰ পদত্যাগ পত্ৰ প্ৰেৰণ, কে চি আৰে ৰাজ্যপাললৈ নিজৰ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে কে চন্দ্ৰশেখৰ ৰাৱে, অৱশ্যে অ' এছ ডিৰ জৰিয়তেহে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে তেওঁ, আৰু নিজৰ ব্যক্তিগত গাড়ীৰে তেওঁ ইতিমধ্যে ফাৰ্ম হাউচলৈ ৰাওনা হোৱাৰ খবৰ আহিছে, কে চন্দ্ৰশেখৰ ৰাৱে এই মুহূৰ্তত ফাৰ্ম হাউচলৈ ৰাওনা হোৱাৰ খবৰ আহিছে, নিৰ্বাচনত পৰাজয়ৰ পাছত কে চন্দ্ৰশেখৰ ৰাৱে এফালে অ' এছ ডিৰ জৰিয়তে ৰাজ্যপাললৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে, তাৰ বিপৰীতে নিজৰ ব্যক্তিগত গাড়ীৰে এতিয়া ফাৰ্ম হাউচলৈ ৰাওনা হৈছে কে চন্দ্ৰশেখৰ ৰাও চমুকৈ কে চি আৰ। এয়া তেলেংগানাৰ খবৰ, তেলেংগানাৰ মুখ্যমন্ত্ৰী যি মুখ্যমন্ত্ৰীৰ দলৰ ইতিমধ্যে বি আৰ এছৰ পৰাজয় হৈছে তাত আৰু তেওঁ স্বাভাৱিকতে পদত্যাগ পত্ৰ আনুষ্ঠানিকভাৱে দিব লাগে আৰু সেই অনুসৰি তেওঁ নিজৰ অ' এছ ডিৰ জৰিয়তে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে ৰাজ্যপাললৈ আৰু পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পাছত তেওঁ ব্যক্তিগত গাড়ীৰে ফাৰ্ম হাউচলৈ ৰাওনা হোৱাৰ কিছু খবৰ আহিছে এই মুহূৰ্তত। যি কে চি আৰৰ মূল লক্ষ্য আছিল ৰাষ্ট্ৰত বা সমগ্ৰ দেশৰে প্ৰধানমন্ত্ৰী হোৱাৰ, সেই কে চি আৰৰ শোচনীয় পৰাজয় হৈছে, তেওঁ তেলেংগানা ৰাষ্ট্ৰ সমিতিৰ নাম সলনি কৰি সেয়েহে ভাৰতীয় ৰাষ্ট্ৰ সমিতিৰ নাম উল্লেখ কৰিছিল বা ঘোষণা কৰিছিল, দলটোৰেই নাম সলাই পেলাইছিল এইগৰাকী কে চি আৰে, আৰু তেওঁৰ এক লক্ষ্য আছিল যে এটা সময়ত তেওঁ দেশৰ প্ৰধানমন্ত্ৰী হ'ব, সপোন তেওঁৰ ডাঙৰ আছিল, কিন্তু এই বিধানসভা নিৰ্বাচনত তেলেংগানাত তেওঁৰ পৰাজয় হৈছে, অৱশ্যে তেওঁ নিজেও এটা সমষ্টিত পৰাজয় বৰণ কৰিছে। কে চি আৰে দুটা সমষ্টিত নিৰ্বাচনত অৱতীৰ্ণ হৈছিল তেলেংগানাত, এটা সমষ্টিত তেওঁৰ নিশ্চিতভাৱে জয় হৈছে কিন্তু আন এটা সমষ্টিত তেওঁৰ পৰাজয় হৈছে, দুটা সমষ্টিৰ নিৰ্বাচন খেলি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী এটা সমষ্টিত পৰাজয় হোৱা খবৰটো যথেষ্ট তাৎপৰ্যপূৰ্ণ। আৰু যিহেতু এতিয়া কে চি আৰ তেওঁৰ নিজৰ পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ খবৰ আমি জনাইছোঁ ৰাজ্যপাললৈ, নিজৰ অ' এছ ডিৰ জৰিয়তে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আৰু তাৰ পাছতে তেওঁ ব্যক্তিগত গাড়ীৰে ফাৰ্ম হাউচলৈ ৰাওনা হৈছে, তাৰ বিপৰীতে ৰেৱন্ত ৰেড্ডিৰ নামো আমি ক'ব লাগিব, যিজন কংগ্ৰেছৰ নেতা, যিজনক এতিয়া তেলেংগানাৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী বুলি কংগ্ৰেছীসকলে দাবী উত্থাপন কৰিছে, একাংশ তেওঁৰ সমৰ্থকে দাবী উত্থাপন কৰিছে, ইতিমধ্যে ৰেৱন্ত ৰেড্ডিক আদৰণি জনোৱা হৈছিল, সেই মুহূৰ্তৰ দৃশ্য দেখুৱাইছোঁ।
কে সি আরে এটা সময় জেললে নিক্ষেপ করেছিল এইগুলি রেবন্ত রেড্ডি। এয়া রেবন্ত রেড্ডি কংগ্রেসী নেতা আর এটা তেলেঙ্গানার হয়তো মুখ্যমন্ত্রীর মূল দাবিদার। তেলেঙ্গানাত একমাত্র কন্যার বিয়াত উপস্থিত থাকবে জামিনের সংগ্রাম করবল হয়েছিল এইগুলি রেবন্ত রেড্ডিয়ে এটা সময়ত কন্যার বিবাহর মাত্র কেই ঘন্টামান পূর্বে লাভ করেছিল জামিন। বিবাহথলীত উপস্থিত হয়ে হুক হুকাই কান্দি উঠেছিল দৃঢ়চেতা রেবন্ত রেড্ডি। তেলেঙ্গানার মুখ্যমন্ত্রী কে সি আর আছিল সেই সমস্ত যন্ত্রণার জগরিয়া, যেবন্ত রেড্ডির চকুরে তেজর চকুলো বুয়াইছিল কে সি আরর কে সি আর রাওয়ে অর্থাৎ কে চন্দ্রশেখর রাওয়ে। সেই রেবন্ত রেড্ডির হাতত আজি ধূলিচ্ছাদ হল একালর তেলেঙ্গানার বিসম্বাদী সম্রাট তথা দুবারর মুখ্যমন্ত্রী কে চন্দ্রশেখর রাও। তেলেঙ্গানা গঠনেরপ্রায় কে সি আর 10 বছর ধরে মুখ্যমন্ত্রী হয়ে আছিল রাজ্যখনের। 10 বছরীয় অবিরত বিজয়ের ধারা রেবন্ত রেড্ডিয়ে স্তব্ধ করে দিলে। এবিভিপির জড়িয়ে রেবন্ত রেড্ডিয়ে ছাত্র রাজনীতি আরম্ভ করেছিল। 2007 চনত তেলেগু দেশম পার্টি চমুকায় টিডিপিত যোগদান করেছিল। 2009-2018 কোরাঙ্গাল সমষ্টির টিডিপি বিধায়ক আছিল রেবন্ত রেড্ডি। 2017 অক্টোবর টিডিপি এরি রেবন্ত রেড্ডি কংগ্রেসের হাতত ধরেছিল আর 2018 নির্বাচনত অবশ্যই পরাজিত হয়েছিল এগারী রেবন্ত রেড্ডি। 2019 মলকজগিরি সমষ্টিরপা কংগ্রেসের সাংসদ হিসাবে নির্বাচিত হয়েছিল। 2021 চনত তেলেঙ্গানা কংগ্রেসের সভাপতির দায়িত্ব কান্ধ পাতি লৈছিল এগারী রেবন্ত রেড্ডিয়ে। কর্ণাটক ডি কে শিবকুমারে কংগ্রেসক বিজয়ের সাদ দিয়ার দরে তেলেঙ্গানাত কে সি রাওর গাদি উৎখাত করে কংগ্রেসক রাজসিংহাসনত বহাবলে সক্ষম হয়েছে এগারী রেবন্ত রেড্ডি। মধ্য বয়সীয়া রেবন্ত রেড্ডি বয়স 50-55 ভিতর হব আর কংগ্রেসের জয়ের ধারা লো আহিলে তেলেঙ্গানাত এই চারিখন রাজ্যের ভিতর এখন একমাত্র রাজ্যত কংগ্রেসের ইয়া জয় হয়েছে আর সেই জয়ের মূল যিজন নেতা বলে কোয়া হয়েছে সেইগুলি হয়েছে রেবন্ত রেড্ডি। নিশ্চিতভাবে তেলেঙ্গানার নতুন মুখ্যমন্ত্রী পদর প্রার্থী এটা রেবন্ত রেড্ডি, যার উষ্ম আদরণি জানা হয়েছে দলীয় সমর্থকর দ্বারা। ইয়ার দৃশ্য দেখাইছো, হাজার হাজার লোক রেবন্ত রেড্ডির আশেপাশে ইয়ার রেবন্ত রেড্ডিক আদরি লওয়ার মুহূর্তের দৃশ্য, কিছু সময় পূর্বর দৃশ্য ইয়া আমি আপনাদের দেখাই আছো। কিন্তু কামারেড্ডি সমষ্টিত বিজেপির কত্তিপল্লী ভেঙ্কট রমনের হাতত পরাস্ত হয়েছে রেবন্ত রেড্ডি। এটা অবশ্যই দুর্ভাগ্যজনক, দলটুক বারু জয়ের সাদ দিছে কিন্তু নিজে পরাজিত হয়েছে। মুখ্যমন্ত্রী হবলে হলে পুনের নির্বাচন খেলি বিজয়ী হয়ে আহিব লাগিব রেবন্ত রেড্ডি। উল্লেখযোগ্য যে 2015 চনত এন্টি করাপশন বিভাগে গ্রেপ্তার করেছিল রেবন্ত রেড্ডিক, বিধায়ক কিনার অভিযোগতে গ্রেপ্তার করা হয়েছিল এগারী রেবন্ত রেড্ডি। ইতিমধ্যে আমি উল্লেখ করেছো রেবন্ত রেড্ডিক লো যেহেতু দলীয় কর্মী সকলের ব্যাপক আনন্দ উৎসাহ উদ্দীপনা, যদিও পরাজিত হয়েছে নিজের আসনখনত কিন্তু তার পাছতো পুনের নির্বাচনখিন জয়লাভ করবলে সক্ষম হব সেই আশা করেছে দলীয় সমর্থক। অবশ্যই দলটুক বিজয়ের সাদ দিছে, ইয়া দলটুক জয়ের সাদ দিয়া রেবন্ত রেড্ডিক উষ্ম আদরণি জানার দৃশ্য দেখাইছো। তার বিপরীতে তেলেঙ্গানার ছবি অল্প ভালদরে আমি বুঝাই দিছো এই মুহূর্তে তেলেঙ্গানাত কি চলিছে। তেলেঙ্গানাত কিছু আশঙ্কা কংগ্রেসের আছে, হর্স ট্রেডিংয়ের আশঙ্কা করেছে। তেলেঙ্গানাত হর্স ট্রেডিংয়ের আশঙ্কা করে হায়দ্রাবাদের হোটেল তাজ কৃষ্ণাত বিলাসী কোঠা সাজু করা হয়েছে। শনিবারে বিলাসী হোটেলের 60টা কোঠা বুক করা হয়েছিল, অর্থাৎ কালিয়ে বুক করা হয়েছিল 60টা কোঠা। দেওবার অর্থাৎ আজির দিনটির গোটেই হোটেলখনে বুক করা হয়েছে। হোটেলের সম্মুখতো বিলাসী বাস সাজু হয়ে আছে। হায়দ্রাবাদত বাহর পাতি আছে ডি কে শিবকুমারে, কংগ্রেস হাইকমান্ডে প্রেরণ করেছে ডি কে শিবকুমারক। কংগ্রেসের সংকটমোচনের ভূমিকা ডি কে শিবকুমার, কর্ণাটকের উপ মুখ্যমন্ত্রী ডি কে শিবকুমার হর্স ট্রেডিংয়ের আশঙ্কাত ভুগিছে এটা কংগ্রেস। এফালে তেলেঙ্গানার কংগ্রেস কর্মী সকলের আনন্দ উৎসাহ, কিন্তু হর্স ট্রেডিংয়ের আশঙ্কাত আছে। এই মুহূর্তের খবর 6 ডিসেম্বর দিল্লিত বিরোধী ইন্ডিয়ার বৈঠক, ইন্ডি শিবিরের বৈঠক 6 ডিসেম্বর কংগ্রেসে আহ্বান করেছে বিরোধী ইন্ডিয়ার বৈঠক, বিরোধী ইন্ডি গোটর এয়া বৈঠক, মল্লিকার্জুন খড়গে আহ্বান করেছে বৈঠক, মিত্র দলের নেতা সকলক ফোন করেছে মল্লিকার্জুন খড়গে। কংগ্রেসের এয়া বৈঠকের খবর আমি জানাইছো। স্বাভাবিকতে তিনিখন রাজ্য শোচনীয় পরাজয় কংগ্রেসের, কেবল তেলেঙ্গানাত জয়লাভ হয়েছে কিন্তু তার পাছতেই উঠি পড়ে লাগিছে এটা কংগ্রেস। কারণ কংগ্রেসের সমালোচনা করা হয়েছে যে নিজের ভয় নিজে কুঠার মারিছে, মিত্র দলের প্রতি কোনো ধরনের সহমত নাই অথবা মিত্র দলের শক্তি বৃদ্ধি করার ক্ষেত্রে কোনো ভূমিকা নাই, নিজেই গুগ্রাসে সকল গিলিব বিচারে বলে অভিযোগ উত্থাপন হয়েছে। আর তারপর স্বাভাবিকতে এটা বৈঠক মিত্রজোঁটর, এয়া বিরোধী মিত্র শিবিরের বৈঠকের খবর আমি জানাইছো।
লগতে মধ্যপ্ৰদেশৰ কিছু তথ্য আমি জনাইছোঁ যে মধ্যপ্ৰদেশত বিজেপি ইতিমধ্যে 167খন আসন দখল কৰিবলৈ সক্ষম হৈছে, কংগ্ৰেছে 62খন আসন, অন্যান্য এখন মেজিক নাম্বাৰ তাত 116। আৰু সেই মধ্যপ্ৰদেশৰ খবৰৰ লগতে ৰাজস্থানৰ খবৰ চলাইছোঁ। ৰাজস্থানত 199খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছিল, বিজেপিয়ে 114খনতে জয়লাভ কৰিবলৈ সক্ষম হৈছে। 36গড় 90খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছিল, বিজেপিয়ে 56খন দখল কৰিছে। ইয়াক ক্লিন চুইপ বিজেপিৰ। আৰু ইফালে কাইলৈ বিৰোধী ইণ্ডিয়াৰ জৰুৰী বৈঠক, এই মুহূৰ্তৰ খবৰ। নিৰ্বাচনী বিপৰ্যয়ৰ পিছতেই কাইলৈ বিৰোধী ইণ্ডিয়াৰ জৰুৰী বৈঠকৰ আহ্বান কৰা হৈছে। বিৰোধী ইণ্ডিয়াৰ নেতৃত্বৰ এই জৰুৰী বৈঠক তাৎক্ষণিকভাৱে এই সিদ্ধান্ত লোৱা হৈছে। পূৰ্বে 6 ডিচেম্বৰ, এতিয়া কাইলৈ পুৱা 10 বজাত LOP চেম্বাৰত বৈঠকৰ আয়োজন কৰা হৈছে। নিৰ্বাচনী বিপৰ্যয়ৰ পিছতে বৈঠকৰ আয়োজন কৰা হৈছে ইণ্ডিয়াৰ তৰফৰ পৰা। ইণ্ডিয়া অৰ্থাৎ বিৰোধী শিবিৰ গোটেইকেইটা দল য'ত আছে, কাইলৈ বিৰোধী সেই ইণ্ডিয়াৰে জৰুৰী বৈঠক। নির্বাচনী বিপর্যয়ের পিছতেই এই বৈঠকৰ আহ্বান চলোৱা হৈছে বিৰোধী শিবিৰৰ তৰফৰ পৰা। বিৰোধী ইণ্ডিয়াৰ নেতৃত্বৰ এই বৈঠক, আৰু ইতিমধ্যে আমি কৈছোঁ যে বিৰোধী বিশেষকৈ কংগ্ৰেছৰ প্ৰতি সকলোৱে আঙুলি টোৱাইছে, কংগ্ৰেছকে দোষাৰোপ কৰিছে পৰাজয়ৰ বাবে। কংগ্ৰেছে যি নিজৰ গুগ ৰাখে গিলাৰ স্থিতি, নিজেই অকলে সকলো শাসন ক্ষমতা ভোগ কৰাৰ যি স্থিতি, সেই স্থিতিৰ বাবেই আজি কংগ্ৰেছৰ বা বিৰোধী শিবিৰৰ এনে শোচনীয় পৰাজয় বুলি উল্লেখ কৰা হৈছে। মধ্যপ্ৰদেশত তেওঁলোকে সমাজবাদী পাৰ্টীৰ সৈতে মিত্ৰতা স্থাপন নকৰিলে, বা আন আন ৰাজ্যতো তেওঁলোকৰ যেনেধৰণৰ এখন কৌশলী স্থিতি হ'ব লাগিছিলে, এক বিশেষ কৌশলী স্থিতি গ্ৰহণ কৰি তেওঁলোকে মাইক্ৰ' লেভেলত কাম কৰি আগবাঢ়িব লাগিছিল, তেনেধৰণে কাম নকৰিলে, যাৰ ফল আজি কংগ্ৰেছে ভোগ কৰা বুলি অভিযোগ উত্থাপন কৰিছে। আৰু সেয়েহে সেই অভিযোগৰ পাছত কাইলৈ বিৰোধীৰ এয়া জৰুৰী বৈঠক। এফালে 6 ডিচেম্বৰত মল্লিকাৰ্জুন খাৰ্গে অৰ্থাৎ কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই তেওঁলোকৰ অৰ্থাৎ গোটেই বিৰোধী শিবিৰৰ বৈঠকৰ আহ্বান কৰিছে ইণ্ডিয়াৰ বৈঠক। তাৰ বিপৰীতে কাইলৈ বিৰোধী ইণ্ডিয়াৰ আন আন যিকেইটা দল আছে তেওঁলোকে পুৱা 10 বজাত জৰুৰী বৈঠকৰ আহ্বান কৰিছে। জৰুৰী বৈঠক এয়া নিৰ্বাচনী বিপৰ্যয়ৰ পাছতে ইণ্ডিয়াৰ অৰ্থাৎ বিৰোধী মিত্ৰজোঁটৰ দুটাকৈ স্থানৰ পৰা এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। বিশেষকৈ বিজেপিৰ শিবিৰৰ খবৰো আমি জনাই আছোঁ। অসমতো বিজেপি শিবিৰৰে ব্যাপক আনন্দ উল্লাসত মত্ত হৈ পৰিছে। অসমৰ তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা লাইভত আছে, আৰু ইতিমধ্যে মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতিয়ে দৃশ্যবোৰ দেখুৱাই আছিল। আতচবাজী ব্যাপক ৰূপত তাত ফুটোৱা হৈছে। তিনিচুকীয়াত বিজেপি কৰ্মীসকলৰ মাজত কেনে আনন্দ উপাসনা! আৰু মুখ্যমন্ত্ৰীৰ ভাষ্য আহিছে, মই যাম উপাসনাৰ কাষলৈ। অসমৰ মুখ্যমন্ত্ৰীৰ ভাষ্য আহিছে, শুনাব বিচাৰিছোঁ। 4খন ৰাজ্যৰ 3খন ৰাজ্যত আমি অত্যন্ত চমকপ্ৰদভাৱে জয়লাভ কৰিছোঁ। তেলেংগানাতো যোৱাবাৰৰ তুলনাত আমাৰ দলে যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে। মই 4খন ৰাজ্যৰ জনসাধাৰণৰ ওচৰত শিৰ নত কৰি তেখেতসকলক মই হৃদয়ৰ গভীৰতম কোণৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এই নিৰ্বাচনৰ ফলাফলে পুনৰ এবাৰ প্ৰমাণ কৰিলে যে ভাৰতবাসী ৰাইজৰ অসীম মৰম, শ্ৰদ্ধা, চেনেহ, শুভেচ্ছা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছে, আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতত তৃতীয়বাৰৰ বাবে বিজেপিয়ে চৰকাৰ গঠন কৰিব তাক আজিৰ ফলাফলে পুনৰ এবাৰ প্ৰতীয়মান কৰিলে। মই আটাইকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। মই সেই শব্দবিলাক প্ৰয়োগ নকৰোঁ। মোৰ এটাই কথা, এইবিলাক সাংবাদিকৰ ভাষা, এইবিলাক ভাষা মই নকৰোঁ প্ৰয়োগ। মোৰ এটাই, মই জানো যে ভাল ফলাফল হৈছে আৰু আগলৈও বিজেপিৰ আৰু বেছি ভাল ফলাফল হ'ব। চক, যোৱাকালিও মই কৈছিলোঁ যে আমি সদায় নিৰ্বাচনেই হওক, জনসাধাৰণৰ ৰায় হওক, সদায় শিৰ নত কৰি স্বীকাৰ কৰিব লাগে। ভাল বেয়া দুয়োটাই চলে। বহুত বেছি ফূৰ্তি কৰা, বহুত বেছি আনন্দ কৰা, ৰিজাল্ট নোলাওঁতেই এইবিলাক ঠিক কথা নহয়, কিন্তু ঠিক আছে, কিছুমানে সেইটো ৰাস্তাত চলে। মোৰ কমেণ্ট দিবলগীয়া একো নাই তাত। 24লৈকে আৰু কেইদিন আছে? নামতহে 24, ইলেকশ্যনটোতো ফেব্ৰুৱাৰীতে এনাউন্সমেণ্ট হ'ব, গতিকে আৰু 60 দিন আছে মাত্ৰ। নামতহে 24 বুলি কৈ আছোঁ, ইলেকশ্যনটো ডিক্লেয়াৰ হৈ যাব 2 বা 3 মাৰ্চতে, গতিকে এইটো ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, 2 মাহ 3 মাহে আছে। 24টো নাই আৰু, মাজত 2 মাহ 3 মাহ আছে, তাৰ কেণ্ডিডেট এনাউন্সমেণ্ট হ'বই, কেম্পেইন ষ্টাৰ্ট হ'বই। মই এটাই কথা কওঁ, আজিৰ ফলাফল আৰু 24ৰ ফলাফলৰ মাজত বহুত বেছি পাৰ্থক্য আছে। 24ত মানুহে নৰেন্দ্ৰ মোদীক ভোট দিব,
আজি যদি মানুহে যিটো উৎসাহেৰে ভোট দিছে মোদী ডাঙৰীয়াক ভোট দিওঁতে তাতকৈ তিনিগুণ উৎসাহেৰে ভোট দিব, গতিকে আজি যিকেইটা ছিট কংগ্ৰেছে পাইছে সেইকেইটা ছিটো চৌব্বিছলৈকে নোহোৱা হ'ব। কাইলৈ কি আছে মিজোৰামত কোনোবা এটা ৰিজনেল পাৰ্টি জিকিব, দুইটাই আমাৰ দুইটাই থাকিব আমাৰ লগত। এই মুহূৰ্তত বিৰোধী ক'ব বিচাৰে যে দক্ষিণত আচলতে বিজেপিৰ সম্পূৰ্ণ বন্ধ হৈ যাব বুলি তেখেতে দাবী কৰিব বিচাৰে। দক্ষিণত বন্ধ হৈ গ'ল, পূবত, পশ্চিমত, উত্তৰ পূবত খুলিলে, আকৌ কেতিয়াবা সিফালেও খুলি যাব, এইটো কি আছে এইবিলাক। আমি মধ্য প্ৰদেশ, ৰাজস্থান, ছত্তীশগড় আৰু তেলেংগানা কা সাৰে জনতাকো ধন্যবাদ দেনা চাহুঙ্গা কি আপ লোগোনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজীকো যো জন সমৰ্থন দিয়া হে, ইছকা কাৰণ মই আপ লোগোকো ধন্যবাদ দেতা হু। প্ৰধানমন্ত্ৰী মোদীজী কা নেতৃত্ব মে ভাৰত বিশ্বগুৰু বনেগা, হামাৰা যো সনাতন কা যো সংস্কৃতি হে ওহি এক দিন বিশ্বকো নেতৃত্ব দেগা। এহি সন্দেশ আজ সারো স্টেট কা জনতা নে দিয়া, মোদীজি কা নেতৃত্ব মে মেরা বিশ্বাস হে ইয়ে রিজাল্ট কা বাদ হামারা মন মে অর কোই সন্দেহ নেহি কি ভারতবাসী লোকসভা চুনাও মে মোদীজি কো 400 সিট পার করকে জিতায়েগা, তিসরা বার ভারত কা প্রধানমন্ত্রী কা আসন মে উনকো বৈঠায়েগা, কিসলিয়ে ভারতবাসী আজ একই গ্যারেন্টি কো বিশ্বাস করতা হে ও হে নরেন্দ্র মোদীজি কা গ্যারেন্টি কো। ভাৰতবাসীয়ে নৰেন্দ্ৰ মোদীৰ গেৰাণ্টিকেই বিশ্বাস কৰে বুলি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দাবী কৰিছে আৰু সকলো জনতাক, বিশেষকৈ 4খন ৰাজ্যৰ জনতাক তেওঁ সেৱা কৰিছে, ধন্যবাদ জ্ঞাপন কৰিছে। আৰু ইতিমধ্যে আমি দৃশ্যবোৰ দেখুৱাই আছোঁ অসমৰ বিজেপি কৰ্মীসকলৰ মাজত কেনেধৰণৰ আন্দোলনমুখৰ পৰিৱেশ। আমি কৈছিলোঁ আমাৰ সাংবাদিক দুজন আছে বৰ্তমান লাইভত, এফালে তিনিচুকীয়াৰ পৰা উপাসনা, আনফালে মঙলদৈৰ পৰা নৱজ্যোতি। উপাসনা, যিহেতু মঙলদৈটো বিজেপি কৰ্মীসকলক, ক্ষমা কৰিব, তিনিচুকীয়াটো বিজেপি কৰ্মীসকলৰ মাজত ব্যাপক আনন্দ, উৎসাহ, উদ্দীপনা। আপোনাৰ পিছলৈ আমি দেখিবলৈ পাইছোঁ বহুসংখ্যক বিজেপিৰ কৰ্মকৰ্তা আছে, অলপ তেওঁলোকৰ মনৰ কথাও আপোনাৰ জৰিয়তে আমি শুনিব বিচাৰিম বা জানিব বিচাৰিম। দেখাইছো পিছফালে কেনেধৰণৰ আনন্দ, উল্লাস। আচলতে ৰাজস্থান, মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত যিহেতু বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পিছত দেখা গৈছে যে জয় হোৱাৰ পিছতে আচলতে দেখা গৈছে এনেদৰে আনন্দ উল্লাসত আচলতে সকলো আচলতে ওলাই আহিছে। ৰাজপথত মন্ত্ৰী সঞ্জয় কিষাণ ওলাই আহিছে, তেওঁলোকে ঝুমুৰ নাচি কিনে আচলতে তেওঁলোকে এনেদৰে নিজৰ যি আনন্দ, উৎসাহ জ্ঞাপন কৰা দেখা গৈছে। আচলতে সকলোৱে প্ৰাঞ্জল, মোৰ লগত যিহেতু মন্ত্ৰী সঞ্জয় কিষাণ আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। মই প্ৰথমে সকলোকেইটা ৰাইজৰে ভোটাৰসকলক অশেষ ধন্যবাদ জনাইছোঁ। আৰু আচলতে এই জয় হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া দিনে ৰাতিয়ে ভাৰতবৰ্ষখনক বিশ্বৰ বুকতে সৰ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে নিৰ্মাণ কৰিবৰ কাৰণে যি দিনে ৰাতিয়ে কষ্ট কৰিছে, আৰু তাৰ বাবে ভাৰতবাসীয়ে দিয়া আশীৰ্বাদৰ এয়া জয়। আৰু এই জয় হৈছে ভাৰতবৰ্ষখনক বিশ্বৰ গুৰু বনাবৰ কাৰণে আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়া যিবিলাক পদক্ষেপ গ্ৰহণ কৰিছে আৰু তাক অন্তৰৰ সৈতে গ্ৰহণ কৰাৰ এয়া জয়। আৰু লগতে কংগ্ৰেছৰ যি কুশাসন, কংগ্ৰেছৰ যি কুশাসন, ইয়াক চিৰদিনৰ বাবে নিক্ষেপ কৰি দিয়াৰ এয়া জয়। গতিকে এই জয়ে আমাৰ কাৰ্যকৰ্তাসকলক যথেষ্ট প্ৰেৰণা যোগাইছে, এই জয়ে আমাৰ কাৰ্যকৰ্তাসকলক যথেষ্ট সাহস দিছে। আৰু আগন্তুক যি লোকসভা নিৰ্বাচন আছে, এই লোকসভা নিৰ্বাচনত আমাৰ ভাৰতবৰ্ষৰ লগতে আমাৰ অসমতো আমি শক্তিশালীভাৱে পুনৰবাৰ আমি জয় হওক, তাৰ এয়া আমি ইতিমধ্যে আমাৰ তাৰ আভাস পাইছোঁ আমি। আৰু ইতিমধ্যে দেখিছে যে আমাৰ কাৰ্যকৰ্তাসকলৰ দুগুণা উদ্যমেৰে আৰু অধিক শক্তিশালীভাৱে তেওঁলোকে কাম কৰিবৰ কাৰণে আৰু ওলাই আহিব। ইতিমধ্যে দেখিছে তেওঁলোকৰ যি মানে সাহস আৰু তেওঁলোকৰ যি কাম কৰাৰ যি উৎসাহ, ই যথেষ্ট বৃদ্ধি পাইছে এই জয়ৰ ফলত। গতিকে আমি যোৱাবাৰ যিমানবিলাক ছিট পাইছিলোঁ তাতকৈ অধিক ছিট আমি দখল কৰি পেলাই পুনৰবাৰ দেশৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি আগুৱাই লৈ যাম, সেয়া নিশ্চিত হৈছে। বিজয়ী হ'ল, এইকাৰণে আমি খুব আনন্দ উল্লাস, কোনোবাই নাচিছে, কোনোবাই গান গাইছে, একদম মনৰ ফূৰ্তিত আমি আনন্দ কৰোঁ।
কৰিছে প্ৰাজল নিশ্চয়কৈ দেখা পাব তিনিচুকীয়াৰ বিজেপি কৰ্মকৰ্তাসকলৰ মাজত আনন্দমোহৰ পৰিৱেশ আমি দেখুৱালো। ইতিমধ্যে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ো কৈছে যে আমি কষ্ট কৰিছিলোঁ, কষ্টৰ ফল লাভ কৰিছোঁ আৰু আগন্তুক দিনত লোকসভা নিৰ্বাচনতো আমি তেনেধৰণৰ কষ্ট কৰিম আৰু সেই কষ্টৰ ফলেই আমি লাভ কৰিম। মুঠতে কৰ্মত বিশ্বাসী বিজেপি, ইয়াৰ তেওঁলোকৰ নেতাৰ দাবী কৰ্ম কৰিম, যি কৰ্ম কৰিম তাৰ সেই ফলেই পাম আমি, সেই কথা বিজেপি নেতাসকলে বারে বারে উত্থাপন করে আছে বা দাবিবোৰ কৰি আছে। লগতে লোকসভা নির্বাচনের কথা কবলৈ গলে আগন্তুক দিনত লোকসভা নির্বাচনত এনেধরনের কষ্ট করে যাব আর তার ফল লাভ করবল সক্ষম হব বলে উল্লেখ করেছে। অখিল গগৈর কিছু ভাষ্য আমি শুনাব বিচারিম। রাইজর দলের বিধায়ক অখিল গগৈ কি কয় এই নির্বাচনী ফলাফলক লৈ শুনাব বিচারিছো। প্রথম কথা যে এই সেমিফাইনাল সেমিফাইনাল যেটা করে থাকা হয়েছে এইটো আসলতে লোকসভার মাত্র 15% আসন, মুঠতে গোটেই পাঁচখন রাজ্যক লগালে আসলতে 83খন আসন হয় আর 83খন আসন হলে ভারতবর্ষর 15% আসন আর 15% আসনে একবারে মানে সেমিফাইনেলর নিচিনাকে একটা সিদ্ধান্ত দি দিব, মানে একটা ডিসিসি সিদ্ধান্ত হব এনেকা নহয় বলে মানে ভাবো। কিন্তু একটা বস্তু কনফার্ম হয়ে গেছে যে এবার ইলেকশনটে কনফার্ম করে এয়া কিছু ভাষ্য শুনবলে পাই আছো আমি। অখিল গগৈর আন নেতাসকলের ভাষ্য আহি আছে, অসমৰ মুখ্যমন্ত্রীও কিছু ভাষ্য আগবাইছে। তেওঁলোকে কৈছে সেমিফাইনেল বা এইবোৰ ফাইনেল সংবাদ মাধ্যমৰ হে কিছু বাক্য, এইবোৰত তেওঁ বিশ্বাস নকৰে বুলি কৈছে, কেৱল তেওঁলোকে কৰ্মত বিশ্বাস কৰে বুলি বারে বারে দাবী উত্থাপন কৰি আছে। এইখিনিতে চমু বাণিজ্যিক লম বিৰতিৰ পাছতেই, বাণিজ্যিক বিৰতি লম বিৰতিৰ পাছতেই আৰু বহুকেইটা আপডেট আপোনালোকৰ বাবে লৈ আহিম।